Hello everyone and welcome to my channel. মই আকাংক্ষা আৰু আজি মোৰ চেনেলত আলু পৰাঠাৰ এটা ৰেচিপি লৈ আহিছোঁ। তেন্তে আহক আজি ৰেচিপিটো আৰম্ভ কৰোঁ। আলু পৰাঠা বনাবলৈ ফাৰ্ষ্টত বাউল এটাত মই আধা কাপ ময়দা লৈছোঁ। তাৰ লগতে এড কৰিম মই 1.5 কাপ আটা, হাফ টিস্পুন আজৱাইন, অলপমান নিমখ, 2 টেবলস্পুন ৰিফাইণ্ড অইল। এইখিনি ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই ইয়াত নৰ্মেল টেম্পাৰেচাৰত থকা পানী দি ডো এটা প্ৰিপেয়াৰ কৰি ল'ম। ডোটো প্ৰিপেয়াৰ কৰাৰ পাছত মই ইয়াত 1 টিস্পুন অইল ৰাব কৰি দিছোঁ আৰু হাফ এন আৱাৰৰ কাৰণে মই এইটো ৰেষ্ট কৰিবলৈ দি দিম। এতিয়া প্ৰিপেয়াৰ কৰিম ভিতৰৰ ষ্টাফিংখিনি আৰু তাৰ কাৰণে মই ইয়াত লৈছোঁ 4টা মিডিয়াম সাইজৰ আলু। এইখিনি ভালকৈ গ্ৰেট কৰি ল'ম। ইয়াত এড কৰিম মই হাফ টিস্পুন জিৰা পাউডাৰ, 1/4 টিস্পুন গৰম masala, 1 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু নিমখ অলপ এড কৰি দিম। লাষ্টত মই ইয়াত এড কৰিম 1 টিস্পুন ধনিয়াৰ পাত, আৰু এনেদৰে মই ষ্টাফিংখিনি ৰেডি কৰি ল'লোঁ। এতিয়া পৰাঠা বনাবলৈ মই ইয়াত ডো বল এটা লৈ লৈছোঁ। ভালকৈ অলপ হাতেৰে বেলি ল'ম আৰু তাৰ মাজত মই 1 টেবলস্পুন ষ্টাফিং ভৰাই দিম। ষ্টাফিংখিনি ভৰাই মই ভালকৈ বলটো চিল কৰি দিম আৰু যিমানখিনি এক্সেছ ডো আছে সেইখিনি উলিয়াই দিম। এতিয়া ভালকৈ বলটো বেলি ল'ম। পৰাঠাখন বেলোতে মই ইয়াত শকতকৈ থৈছোঁ, ক্ষীণ কৰি দিয়া নাই। এতিয়া মই ইয়াত এখন টাৱা লৈছোঁ আৰু তাত মই পৰাঠাখন দি দিম। দুটা সাইড গোল্ডেন ব্ৰাউন হোৱালৈকে মই পৰাঠাখন বনাই ল'ম আৰু মই ইয়াত গেছৰ ফ্লেম একেবাৰে লোত থৈছোঁ। ইয়াত দুটা সাইডে মই ঘি লগাই লৈছোঁ। মই ইয়াত দেখাবলৈ পাহৰি থাকিলোঁ। আৰু এয়া চাওক, মোৰ আলু পৰাঠা ৰেডি হৈ গ'ল। ভিতৰৰ ফালৰ পৰা ধুনীয়া লেয়াৰ এটা আহি গৈছে আলুৰ। এইটোৱে আছিলে আজিৰ ৰেচিপিটো আলু পৰাঠাৰ। আপোনালোকৰ যদি মোৰ ৰেচিপিটো ভাল লাগিলে তেন্তে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।